নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি বিশেষকৈ চাকৰি প্ৰাৰ্থীসকলৰ বাবে ভাল খবৰ আছে। সাউথ ইষ্টাৰ্ণ ৰেলৱেত খালী হৈছে এপ্ৰেণ্টিছৰ বহুতো পদ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু আবেদনৰ শেষ তাৰিখ কি যোগ্যতা লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ডেট অফ নটিফিকেশ্যন 27/12/2022, লাষ্ট ডেট অফ ৰিচিভ অফ এপ্লিকেশ্যন 2/2/2023. Online application are invited from eligible candidates who are Indian nationals for engagement training as Act Apprentice under the Apprentices Act 1961. অৰ্থাৎ এই যিবিলাক পদ ওলাইছে এই পদবিলাক এপ্ৰেণ্টিছৰ হয়। সকলো ভাৰতীয়ই এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এলিজিবিলিটি ক্ৰাইটেৰিয়া চাওক, এজ চাওক, কেণ্ডিডেট should have completed 15 years of age and should not have completed 24 years of age as on 1/1/2023. কেণ্ডিডেটৰ বয়স 15 পৰা 24 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু আপাৰ এজ লিমিট ইয়াত ৰিলেক্সেশ্যন থাকিব 5 years ইন কেছ অফ SC ST কেণ্ডিডেটৰ বাবে 5 years ৰিলেক্সেশ্যন থাকিব। 3 years থাকিব OBC কেণ্ডিডেটৰ বাবে, 10 years থাকিব ফিজিকেলি হেণ্ডিকেপ্ড কেণ্ডিডেটছৰ বাবে। এক্স ছাৰ্ভিচমেনৰ বাবেও কি হৈছে 10 years ইয়াত ৰিলেক্সেশ্যন থাকিব। এতিয়া মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল 10th পাছ আৰু মিনিমাম 50% মাৰ্কছ ইন এগ্ৰিগেট, অৰ্থাৎ 50% মাৰ্কছ লৈ যদি আপুনি মেট্ৰিক পাছ কৰিছে তেতিয়াহ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। লগতে ITI পাছ চাৰ্টিফিকেট লাগিব। ট্ৰেড অনুসৰি আপোনাৰ ITI চাৰ্টিফিকেট থাকিব লাগিব। মেডিকেল ফিটনেছো ইয়াত দিয়া আছে। সেই সম্পৰ্কত আপোনালোকে সম্পূৰ্ণ তথ্যখিনি এই নটিফিকেশ্যনখনত চাই ল'ব। মই নটিফিকেশ্যনখনৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তথ্যখিনি চাই ল'ব পাৰিব। এপ্লিকেশ্যন ফিজ চাওক, এপ্লিকেশ্যন ফিজ নন ৰিফাণ্ডেবল, অৰ্থাৎ ঘূৰাই দিয়া নহয়। অনলি 100 হ'ল এপ্লিকেশ্যন ফিজ। কিন্তু SC ST PWD আৰু ওমেন কেণ্ডিডেটৰ বাবে এপ্লিকেশ্যন ফিজ নাই। মুড অফ চিলেকশ্যন হ'ব মেৰিট লিষ্ট বেচিছত, মানে ইয়াত কোনো পৰীক্ষা নহয়। আপোনাৰ মাৰ্কছ চাই পেলাই বা মেৰিট চাই পেলাই কি কৰা হ'ব, প্ৰথম পৰ্যায়ত লিষ্ট তৈয়াৰ কৰা হ'ব আৰু ট্ৰেড ৱাইজ হ'ব। নেক্সট আপোনালোকে কেনেকৈ এপ্লাই কৰিব সেই সম্পৰ্কত জানি লওক। যিহেতু আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব, গতিকে অনলাইন এপ্লাই কৰিব পাৰিব আপোনালোকে www.rrcser.co.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ট্ৰেইনিং শ্লটছসমূহ ক'ত হ'ব আপোনালোকে চাই লওক। খড়গপুৰ ৱৰ্কশ্বপতে ইয়াত বেছি আছে। ফিটাৰ, টাৰ্নাৰ, ইলেক্ট্ৰিচিয়ান, ৱেল্ডাৰ, মেকানিক, মেচিনিষ্ট, পেইণ্টাৰ, ৰেফ্ৰিজাৰেটৰ এণ্ড AC মেকানিক। গতিকে আনৰিজাৰ্ভৰ OBC SC ST ইয়াত সম্পূৰ্ণ তথ্যখিনি দিয়া আছে, আপোনালোকে চাই ল'ব। আপোনালোকে ৱৰ্কশ্বপখিনি ইয়াত চাই ল'ব, সম্পূৰ্ণ তথ্য ইয়াত আছে। নেক্সট কেৰিজ এণ্ড ৱেকপট ডিপট, এইখিনি আপোনালোকে ইয়াত চাই ল'ব, সম্পূৰ্ণ তথ্য ইয়াত দিয়া আছে। যদি এই ট্ৰেডসমূহ আপোনালোকৰ আছে, লগতে আপুনি যদি মেট্ৰিক পাছ, তেতিয়াহ'লে এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰে। আৰু আবেদনৰ লাষ্ট ডেট যিহেতু ইতিমধ্যে কোৱা হৈছে 2/2/23, অৰ্থাৎ ফেব্ৰুৱাৰী 2 তাৰিখলৈকে লাষ্ট ডেট আছে। গতিকে যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে অতি সোনকালে আবেদন কৰিব পাৰে।